অসমৰ উন্নয়নৰ গংগাক একাংশ স্থবিৰ কৰিবলৈ উঠি পৰি লাগিছে। কিন্তু অসমক সুৰক্ষিত কৰাৰ বাবে প্ৰয়োজন বিকাশৰ নিনাদ আৰু বজ্ৰকঠিন সিদ্ধান্তৰ। প্ৰয়োজন হলে এনে শক্তিক প্ৰতিহত কৰিবলৈ আকৌ হ'ব শৰাইঘাটৰ শেষ ৰণ। মই বিশ্বাস কৰোঁ যে শৰাইঘাটৰ আকৌ এখন যুদ্ধ, পানীপথত হাৰিছিলোঁ, শৰাইঘাটত জিকিছিলোঁ। সেই বীৰ লাচিতৰ শৰাইঘাট যুঁজৰ প্ৰেৰণাৰে আমি আকৌ এবাৰ ৰাজ্যখনক বিকাশ আৰু অস্তিত্বৰ এই সংগ্ৰামত আমি যাতে বিজয়ী হ'ব পাৰোঁ, তাৰ বাবে আমি সকলোৱে একত্ৰিত হৈ বজ্ৰকঠোৰ সংকল্পৰে আমাৰ ৰাজ্যখনক আগুৱাই লৈ যাব লাগিব। মৰিগাঁৱৰ তৰুণৰাম ফুকন খেলপথাৰত গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰি এই উদাত্ত ভাষণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ভাষণ প্ৰসংগত মন্ত্ৰীগৰাকীয়ে কয় যে অসমৰ বিকাশৰ পথ ৰুদ্ধ কৰাৰ বাবে এটা শক্তি নিতৌ সক্ৰিয় হৈ থাকে, যাৰ লক্ষ্য কেৱল প্ৰতিবাদ, আন্দোলন আৰু ৰাজ্যখনক অস্থিৰ কৰি তোলা। বিকাশৰ পথক স্তব্ধ কৰা, বিকাশৰ পথক ৰুদ্ধ কৰাৰ এটা শক্তি এতিয়াও জাগ্ৰত হৈ আছে। ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ সময়ত যিসকল ব্যক্তিয়ে জাতিটোৰ লগত বিশ্বাসঘাতকতা কৰিছিল, তেনেকুৱা ব্যক্তি আজিও আমাৰ মাজত জীয়াই আছে। তেওঁলোকে বিচাৰে আমাৰ ৰাজ্যখনত সদায় ধৰ্ণা হওক, তেওঁলোকে বিচাৰে আমাৰ ৰাজ্যখনত সদায় ধৰ্মঘট হওক, তেওঁলোকে বিচাৰে আমাৰ ৰাজ্যখনত লাঠি চালনা হওক, তেওঁলোকে বিচাৰে অসমখনৰ বিকাশৰ গতি স্তব্ধ হওক। কিন্তু এতিয়া অসমে নকৈ আত্মপ্ৰকাশ কৰিছে, উন্নয়নৰ সংগ্ৰামত জয়ী হৈছে আমাৰ অসম। এতিয়া আমাক লাগে কেৱল উন্নয়নৰ ন খুৰুজ, ন দিগন্ত। আজি মই বিশ্বাস কৰোঁ যে বহুদিনৰ সংগ্ৰামৰ পিছত এতিয়া অসমে আত্মপ্ৰকাশ কৰিছে। সত্ৰসমূহত চলি থকা অবৈধ দখলৰ প্ৰসংগও উত্থাপন কৰি ডক্টৰ শৰ্মাই কয়, সত্ৰৰ মাটি দখল কাৰ্য আমাৰ জাতীয় জীৱনৰ বাবে প্ৰত্যাহ্বান। এইখন অসমত কুটুমেই এতিয়া কুটুমৰ বৈৰী হৈছে। সত্ৰসমূহত চলি থকা নিৰ্বিচাৰ বেদখলে আমাৰ ৰাজ্যখনৰ জাতীয় জীৱনলৈ প্ৰত্যাহ্বান আনিছে। আমাৰ ৰাজ্যখনত এচাম লোকে আমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে। এওঁলোক আন কোনো নহয়, কুটুমেই কুটুমৰ আজি বলি, কুটুমেই কুটুমৰ বৈৰী হৈছে। আনহাতে ধৰ্ণা, আন্দোলন, অনশন, ধৰ্মঘট প্ৰত্যাহাৰ কৰিলে আমাৰ অসমৰ পৰা পুনৰ সৃষ্টি হ'ব ৰীমা দাস, হিমা দাসৰ দৰে বহু প্ৰতিভাৰ। ৰাজ্যৰ নতুন প্ৰজন্মই IAS, IPSৰ দৰে সৰ্বভাৰতীয় প্ৰতিযোগিতাত মনোনিৱেশ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হ'ব পাৰিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। যদি এটা আন্দোলন বিবৰ্জিত এটা পৰিৱেশ যদি আমি ৰচনা কৰিব পাৰোঁ, আমাৰ ৰাজ্যখনে হিমা দাস, ৰীমা দাস আৰু বহুত সৃষ্টি কৰিব পাৰিব। আমাৰ ৰাজ্যখনৰ নতুন প্ৰজন্মই IAS, IPSৰ দৰে আজি সৰ্বভাৰতীয় প্ৰতিযোগিতাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা আৰম্ভ কৰিছে। ইফালে 28 জানুৱাৰীৰ পৰা অসম দৰ্শন নামৰ এখন নতুন আঁচনি মুকলি কৰাৰ কথাও ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে। ৰাজ্যৰ প্ৰসিদ্ধ নামঘৰ, দেৱালয় আদি সংৰক্ষণ কৰাৰ বাবে গ্ৰহণ কৰা হ'ব এই আঁচনি। ইয়াৰ লগতে পথৰুঘাট ৰণৰ স্মৰণত 4খন কৃষক আঁচনিও আৰম্ভ কৰা বুলি মৰিগাঁৱত ঘোষণা কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পথৰুঘাট ৰণক স্মৰণ কৰি 4খনকৈ কৃষকৰ বাবে জড়িত আঁচনি, 5,000 টকা সা সঁজুলি কিনাৰ বাবে, লোনত ইণ্টাৰেষ্ট ফ্ৰী, সুদবিহীন কৰাৰ বাবে লোন ল'লে 25,000 টকালৈ 25%লৈকে ছাবচিডি প্ৰদান, এই 4টা বিশাল আঁচনিৰ কাম আমি এই মাহৰ 28 জানুৱাৰী অৰ্থাৎ পৰহিৰ পৰা আমি আৰম্ভ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। কেমেৰা পাৰ্চন জয়ন্ত দত্তৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস, নিউজ লাইভ।